উত্তৰ পূবৰ বাবে হ'ব পৃথক টাইম জ'ন। এঘণ্টাৰ পাৰ্থক্যৰে উত্তৰ পূবৰ বাবে হ'ব সুকীয়া টাইম জ'ন। উত্তৰ পূব মূল সুঁতিৰে ভৌগোলিকভাৱে পৃথক হোৱা শিলিগুৰিৰ চিকেন নেকতে খণ্ডিত হ'ব পাৰে সময়। ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টাইম টু হিচাপে নামকৰণৰ পৰিকল্পনা। প্ৰথমবাৰৰ বাবে এই প্ৰস্তাৱ চৰকাৰী প্ৰতিষ্ঠানৰ। ৰাষ্ট্ৰীয় ভৌতিক প্ৰয়োগশালাই দিছে এই প্ৰস্তাৱ। ভাৰতৰ অন্য ৰাজ্যৰে প্ৰায় এক ঘণ্টাৰ পাৰ্থক্যৰে উত্তৰ পূবৰ কাৰণে নিৰ্ধাৰিত হ'ব পাৰে পৃথক টাইম জ'ন। এই কথা সদৰি কৰিলে নেশ্যনেল ফিজিকেল লেবৰেটৰীৰ স্বয়ং সঞ্চালকগৰাকীয়ে। ইয়াৰ দ্বাৰা উত্তৰ পূবৰ লোকৰ কৰ্মদক্ষতা বাঢ়িব আৰু সমান্তৰালকৈ প্ৰায় 2 মিলিয়ন কিলোৱাট শক্তিৰ ৰাহি হ'ব। দিনৰ পোহৰৰ অত্যাধিক ব্যৱহাৰ আৰু বিদ্যুৎ শক্তিৰ ৰাহিৰ কাৰণে উত্তৰ পূবৰ ৰাজ্যসমূহৰ মুখ্যমন্ত্ৰীসকলে সময় সময় কেন্দ্ৰৰ সন্মুখত পৃথক টাইম জ'নৰ দাবী উত্থাপন কৰি আহিছে। প্ৰথমবাৰৰ বাবে চৰকাৰী প্ৰতিষ্ঠান ৰাষ্ট্ৰীয় ভৌতিক প্ৰয়োগশালাই এই প্ৰস্তাৱ আগবঢ়াই কাৰেণ্ট ছায়েন্স শীৰ্ষক জাৰ্নেলত প্ৰকাশ কৰিছে এখন গৱেষণা পত্ৰ। উত্তৰ পূবৰ ৰাজ্যসমূহৰ বাবে নতুন টাইম জ'ন হলে দেশত প্ৰতি বছৰে ৰাহি হ'ব 2 কোটি কিলোৱাট বিদ্যুৎ শক্তি। বৃদ্ধি পাব উত্তৰ পূবৰ লোকৰ কৰ্মদক্ষতা। এই দাবী ৰাষ্ট্ৰীয় ভৌতিক প্ৰয়োগশালাৰ সঞ্চালক ডক্টৰ ডি কে অছৱালৰ। এক্সট্ৰিম ইষ্ট চে এক্সট্ৰিম ৱেষ্ট হম যায়েংগে অগৰ তো 2 ঘণ্টে কা টাইম ডিফাৰেঞ্চ আতা হে। জো বায়োলজিকেল ক্লক হে ৱো সোলাৰ ক্লক চে মেচ হোনি চাহিয়ে, সিংক্ৰোনাইজ হোনি চাহিয়ে। আৰু জব য়ে হোতা তো হিউমন কি এফিচিয়েন্সি বহুত অচ্ছি হোতি হে। নৰ্থ ইষ্ট আৰু পোৰ্ট ব্লেয়াৰ মে জো টাইম হে দেট শুড বি 6.5 আৱাৰ্ছ ৰাদাৰ দেন 5.5 আৱাৰ্ছ। সো অগৰ 5.5 আৱাৰ্ছ এক টাইম হোতা হে হামাৰা জো মেইন লেণ্ড মে অলৰেডি হে আৰু 6.5 আৱাৰ্ছ ৱাহাঁ পে হোতা হে তো পুৰি ইণ্ডিয়া কে অন্দৰ জিতনি ভি চিটিজেন্স হে এভৰিবডি উইল গেট দেয়াৰ ৱৰ্কিং আৱাৰ্ছ উইদিন দি সানলাইট টাইম মিনিমাম ফৰ 9 মন্থছ। তো এক এডভান্টেজ ইয়ে হোৱা তো আপকি এফিচিয়েন্সি বঢ়েগি। দূসৰা যো এডভান্টেজ হে ৱো ইয়ে হে কি 20 মিলিয়ন কিলোৱাট আৱাৰ্ছ আপকি নৰ্থ ইষ্ট মে এক ঘণ্টে শিফ্ট কৰণে চে আপকি বিজলি বঢ়েগি। 2017 চনৰ চিকিৎসা বিজ্ঞানৰ নোবেল বঁটা বিজয়ী বিজ্ঞানী 3জনে বিশ্ববাসীক অৱগত কৰিছিল যে মানৱ শৰীৰৰ কৰ্মদক্ষতা পৰিচালিত কৰা হৰ্মন মেলাটনিন সূৰ্যৰ পোহৰত সৰ্বাধিক নিৰ্গত হয়। 3 বিজ্ঞানীৰ এই তথ্যক সাৰোগত কৰি উত্তৰ পূবৰ বাবে এই প্ৰস্তাৱ আগবঢ়াইছে কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিষ্ঠানটোৱে। দেশৰ পূব প্ৰান্তৰ পৰা পশ্চিমলৈ বেলি উদয় হোৱাৰ সময়ৰ পাৰ্থক্য প্ৰায় 2 ঘণ্টা। তেনেস্থলত উত্তৰ পূবৰ সময় 1 ঘণ্টা আগবঢ়াই দিলে উত্তৰ পূববাসীয়ে সৰ্বাধিক দিনৰ পোহৰ ব্যৱহাৰ কৰিব পাৰিব বুলি দাবী কৰিছে সঞ্চালকগৰাকীয়ে। অৱশ্যে তেনে কৰিবলৈ উত্তৰ পূবত সংস্থাপন কৰিব লাগিব অন্য এটা এটমিক ক্লক। ডক্টৰ ডি কে অছৱালৰ মতে 2 বছৰৰ ভিতৰত নতুন সময় পদ্ধতি কাৰ্যকৰী কৰিব পৰা যাব। টাইম দেতে হে এটমিক ক্লক কে থ্রু পুরি কন্ট্রি কো আর ইয়ে পসিবল হ্যায় 2 টাইম জ'ন করনা ক্যুকি উসকে লিয়ে এক হমকো গুয়াহাটি মে এক সেটআপ করনি পড়েগি আর জেসে অভি হামারি জো ক্লক হ্যায় ইয়ে UTC কো কোঅর্ডিনেটেড হ্যায় বিকজ উই হ্যায় সিঙ্ক্রোনাইজিং আওয়ার ক্লকস উইথ দি BIPM ক্লক ইন ফ্রান্স। তো অগর 2 টাইম জ'ন কা অপ্রুভাল অগর হোতা হ্যায় গভর্নমেন্ট সে তো জো নর্থ ইস্ট মে জো ক্লক লাগেগি ও ক্লক বি BIPM কো সিঙ্ক্রোনাইজ হয়ে যাবে। সো উইল হ্যাভ গেট এ পারফেক্ট ইন্ডিয়ান স্ট্যান্ডার্ড টাইম। অবশ্যে এনে পদ্ধতিৰে সৰ্বাধিক প্ৰভাৱিত হ'ব ৰেল সেৱা। কিন্তু অসম বাংলা সীমান্ত যিহেতু কম ৰেল চলাচল হয় সেয়ে সেই স্থানত নতুন সময় পদ্ধতি কাৰ্যকৰী কৰিব পৰা যাব বুলি উল্লেখ কৰা হৈছে গৱেষণা পত্ৰত। আমেৰিকাত যদি 5ৰো অধিক টাইম জ'নেৰে সুচাৰুৰূপে পৰিচালিত হৈ আছে, আমাৰ দেশে 2টা টাইম জ'নেৰে কিয় নোৱাৰিব? এই প্ৰশ্ন সঞ্চালকজনৰ। অৱশ্যে বিচ্ছিন্নতাবাদী শক্তিৰে ভৰপূৰ উত্তৰ পূবত পৃথক সময় প্ৰদান কৰিলে এনে শক্তি উৎসাহিত হ'ব পাৰে বুলিও চিন্তিত একাংশ লোক। কেমেৰা পাৰ্চন অভিজিৎ লস্কৰৰ সৈতে নতুন দিল্লীৰ পৰা পাৰ্থজ্যোতি বৰা, News18 অসম নৰ্থ ইষ্ট।